নমস্কার, মোৰ নাম শ্ৰী সংগীত বৰা। মই গজকীটো উপাখ্যান নাটকখনৰ গজকীটো চৰিত্ৰ এটি সংলাপ আপোনালোকৰ আগত আগবঢ়াইছো। আমাৰ এই বিশাল সাম্ৰাজ্যৰ আজি যেন অকণ শান্তি নাই, কিন্তু এই অশান্তিৰ মূলতকে যি আজিও নিৰ্ধাৰণ কৰিব পৰা নাই। যি গজকীটোৰ নাম শুনিলে জগত হয় কম্পমান, যার পুত্র সিংহ কেতু আর ইন্দ্র কেতুর ভয়ত আকাশ মার্গ আর সূর্য রথ থমকি রয়। আর যার সেনাপতি কনক পঙ্কজর প্রবল প্রতাপত কোনেও কোনেও গজকেতু রাজ্যত প্রবেশ করিব নোয়ারে, কিন্তু সেই গজকেতুর সকল থাকিও কোনো নাই নাই নাই। এনেকৈ আৰু নহ'ব, ইয়াৰ কিবা এটা ব্যৱস্থা মই কৰিবই লাগিব। যাওঁ, এই সম্পৰ্কে সেনাপতি আৰু পুত্ৰৰ সৈতে আলোচনা কৰোঁগৈ। আৰু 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 সেনাপতি কনক পংকজ, তোমালোকে আমাৰ ৰাজ্যৰ শান্তিকৰণ নিৰ্ধাৰণ কৰিব পাৰিলানে? আৰু তুমি ইন্দ্ৰকেতু নোৱাৰে, কোনেও নোৱাৰে, সেনাপতি নোৱাৰে, জ্যেষ্ঠ পুত্ৰ নোৱাৰে, কনিষ্ঠ পুত্ৰ নোৱাৰে, তেন্তে তেন্তে পাৰিব কোনে? নাই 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 নাই, মই নিজেই কৰিব লাগিব। আৱশ্যক হলে স্বৰ্গ মত্য পাতাল বিদেন কৰি হলেও এই ৰাজ্যৰ শান্তিকৰণ নিৰ্ধাৰণ কৰিবেই।